কানিংপুৰ নিউজলৈ আপোনালোকক স্বাগতম জনাই ষ্টুডিঅ'ত মই জ্যোতিস্মিতা। আজি যশস্বী সাংবাদিক পৰাগ কুমাৰ দাসৰ 27তম মৃত্যুবাৰ্ষিকী। নিৰ্ভীক সাংবাদিকতাৰ বাটকটি হিচাপে পৰিচিত সাংবাদিকগৰাকী 1996 চনৰ 17 মে'ত আততায়ীৰ হাতত প্ৰাণ হেৰুৱাবলগীয়া হয়। তেখেতৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ বাবে বিভিন্ন অনুষ্ঠানৰো আয়োজন কৰা হয় আৰু আজি টাৰ্ণিং পইণ্টৰ ফালৰ পৰাও আমি তেওঁক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। এই সন্দৰ্ভত আমাৰ লগত ডেস্কত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক জাহ্নৱী আৰু তেওঁৰ লগত উপস্থিত আছে কেইবাগৰাকীও সাংবাদিক আৰু তেওঁলোকৰ পৰা আমি কিছু মত বিনিময় কৰিম। হয় জ্যোতিস্মিতা, আজি যিহেতু সাহসী সাংবাদিক পৰাগ কুমাৰ দাসৰ 27তম মৃত্যুবাৰ্ষিকী, 1996 চনৰ আজিৰ দিনটোতেই তেওঁৰ ঘৰৰ পদূলিতেই আততায়ীয়ে গুলিয়াই তেখেতক হত্যা কৰিছিলে আৰু সেয়েহে আজিৰ দিনটোত বিভিন্ন ঠাইত বিভিন্ন তেখেতক সোঁৱৰি তেখেতৰ স্মৃতিত বিভিন্ন শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আৰু যিহেতু তেওঁ এজন এনে এজন সাংবাদিক যিগৰাকী সাংবাদিকে হয়তো অসমৰ সাংবাদিকতাক এক উচ্চ পৰ্যায়ৰ স্তৰলৈ লৈ যাবলৈ সক্ষম হ'লহেঁতেন, কিন্তু তেনে সময়তে আচলতে আমি তেখেতক অকালতে হেৰুৱাবলগীয়া হ'ল। তেখেতৰ দৰে এজন সাংবাদিকৰ বৰ্তমান অসমত খুব প্ৰয়োজনীয় আছিল, কিন্তু যদিও আমি তেখেতৰ সান্নিধ্য পাবলৈ আমি সক্ষম নহ'লোঁ। তেখেতক এগৰাকী অকল সাংবাদিকেই নহয়, তেখেতে বিভিন্ন ধৰণৰ অন্যান্য কাম কাজৰ সামাজিক কাম কাজৰ লগত তেখেত জড়িত হৈ আছিলে। তেখেতে দা চেণ্টিমেণ্ট ইংৰাজী কাকতৰ জৰিয়তে সাংবাদিক জগতৰ বাতৰি মিলিছিল আৰু তাৰপিছতে বুধবাৰ সাপ্তাহিক কাকতৰ জৰিয়তে তেখেতে তাত কাৰ্যনিৰ্বাহ কৰিছিলে সম্পাদক হিচাপে আৰু মৃত্যু পৰ্যন্ত তেখেতে অসমীয়া প্ৰতিদিন কাকতৰ সম্পাদক হিচাপে তেখেতে কাৰ্যনিৰ্বাহ কৰি আছিলে। আৰু কেৱল এয়াই নহয়, তেওঁ বিভিন্ন সংস্থা বিভিন্ন সমিতিৰ লগত তেখেত জড়িত আছিলে আৰু তাৰোপৰি তেখেতে বিভিন্ন কিতাপো লিখিছিলে, তেখেতৰ বিভিন্ন কিতাপ প্ৰকাশ হৈছে। কেৱল সাংবাদিকতাৰ যি শ্বহীদ সাংবাদিক কেৱল তেওঁৱেই নহয়, ইয়াৰে তেওঁৰ বাহিৰেও অন্যান্য এনেকুৱা সাংবাদিক আছে যিয়ে সাংবাদিকতাৰ কাৰণে নিজৰ জীৱন ত্যাগ কৰিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হৈছে। পূৰ্ণস্বামী কমলা শইকীয়াই নিজৰ জীৱন আত্মবলিদান দিবলগীয়া হৈছিলে এই সাংবাদিক ক্ষেত্ৰখনতে। আৰু তাৰপিছতেই পৰাগ কুমাৰ দাসৰ নাম আমি ল'ব লাগিব, তেখেত শ্বহীদ সাংবাদিকৰ ভিতৰত তেখেত অন্যতম। আৰু তেওঁৰ পিছতো এনেকুৱা বহুকেইগৰাকী সাংবাদিক আছে যিয়ে সাংবাদিক ক্ষেত্ৰখনৰ লগত জড়িত থাকি সাংবাদিক হিচাপে কাম কৰি তেওঁলোকে নিজৰ জীৱন ত্যাগ কৰিবলগীয়াও পৰিস্থিতিৰ সৃষ্টি হৈছিলে। আৰু সেয়েহে আজিৰ এই দিনটোত আমি তেখেতক শ্ৰদ্ধাৰে কৰিছোঁ। আৰু আজি আমাৰ লগত উপস্থিত আছে কেইগৰাকীমান যুৱ প্ৰজন্মৰ সাংবাদিক, আমি তেওঁলোকৰ লগত কথা পাতিম। যিহেতু পৰাগ কুমাৰ দাসৰ দৰে এগৰাকী নিৰ্ভীক আৰু সাহসী সাংবাদিকক আমি অকালতে হেৰুৱাবলগীয়া হ'ল, গতিকে আমি এই সাংবাদিকসকলৰ লগত সেই বিষয়ে আমি মত বিনিময় কৰিম। পোনপ্ৰথমে আমি ৰুণীয়া আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু আমি সকলোৱে জানো যে পৰাগ কুমাৰ দাস এগৰাকী সাহসী আৰু নিৰ্ভীক সাংবাদিক আছিলে আৰু তেখেতৰ সাংবাদিকতাৰ ক্ষেত্ৰখনত তেখেতে যিবোৰ কাম কৰিছিলে সেয়া আজিও হয়তো আমাৰ সকলোৰে মনত চিৰস্মৰণীয় হৈ ৰ'ব। গতিকে মই তেখেতৰ বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিম, আপোনাৰ মনত তেখেতৰ আদৰ্শ তেখেতৰ কামৰ বিষয়ে আপুনি কি ক'ব? হয়, প্ৰথমতে মই তেওঁৰ মৃত্যুবাৰ্ষিকীক মই শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। মই এটা কথাকে ক'ম যে সংবাদ জগতত পৰাগ কুমাৰ দাসৰ সংবাদ জগতৰ ইতিহাসৰ এক অন্যতম নক্ষত্ৰ। কেৱল সাংবাদিকতাই নহয়, কেৱল সম্পাদকেই নহয়, মানৱ অধিকাৰৰ হকে মাত মাতি আহিছিল তেওঁ, অক্লান্ত কৰ্মী ক'ব লাগিব। আৰু কেৱল খবৰেই প্ৰকাশ কৰা, খবৰেই পঢ়া, সেয়া তেওঁৰ বাবে নাছিল। তেওঁৰ বাবে আছিল যেন ৰাষ্ট্ৰীয় যন্ত্ৰৰ বিৰুদ্ধেও অহৰহৰভাৱে তেওঁৰ কলম চলিছিল আৰু তেওঁৰ বাবে কলমেই আছিল শক্তি। চ' তেওঁৰ যি কণ্ঠ, নিৰ্ভীক সাহস আৰু বিশ্বাস, তেওঁৰ বাবে সেয়াৰ বাবেই ই জনসাধাৰণৰ ওচৰত দিনক দিনে জনপ্ৰিয়তা হৈ উঠিছিল। আজিৰ দিনটোত এই মই এটা কথাকে ক'ব বিচাৰোঁ যেন তেওঁৰ দৰে নিৰ্ভীক সাহসী বিশ্বাসযোগ্য পৰাগ কুমাৰ দাস আৰু জন্ম লওক। আৰু তেওঁ কেৱল পৰাগ কুমাৰ দাস হৈ নহয়, আমাৰ বাবে সৰ্বত্ৰে তেওঁৰ যি আদৰ্শ সেয়া সৰ্বত্ৰে বিয়পি থাকক। হয়, আপোনাক ধন্যবাদ জনাইছোঁ ৰুণীয়া। মই আমাৰ লগত আন এগৰাকী সাংবাদিক উপস্থিত আছে মাফিদা। মই মাফিদা আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু সাংবাদিক জগতখনত পৰাগ কুমাৰ দাসৰ দৰে অন্যান্য বহু কেইগৰাকী সাংবাদিকে নিজৰ জীৱন ত্যাগ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে, সেইবোৰ যদি আমি দিশ চালি জাৰি চাবলৈ যাওঁ, আমাৰ ক'ৰবাত এনেকুৱা অনুভৱ হয় নেকি যে আজিৰ দিনত সাংবাদিকসকলৰ যি স্বাধীনতা বা সাংবাদিকসকলৰ জীৱনৰ যি নিৰাপত্তা সেয়া ক'ৰবাত নাইকিয়া হৈ পৰিছে দিনক দিনে? প্ৰথমে তেখেতৰ মৃত্যুবাৰ্ষিকীত তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। পৰাগ কুমাৰ দাস এগৰাকী কেৱল প্ৰতিভাশালী সাংবাদিকেই নহয়, তেওঁ আছিল এগৰাকী চিন্তাশীল আৰু সাহসী ব্যক্তি আৰু তেখেতৰ আদৰ্শ লৈ আমি প্ৰত্যেকগৰাকী সাংবাদিকে আগুৱাই যোৱাটো আমাৰ কাৰণে কৰ্তব্য। আৰু তেখেতৰ যি অকাল মৃত্যু আততায়ীৰ হাতত, সেইটো আমাৰ অসমৰ সাংবাদিকতা জগতখনৰ বাবে এক বৃহৎ ক্ষতি। আৰু তেনে ক্ষেত্ৰত কেৱল তেওঁৰ মৃত্যুৱেই নহয়, তেনেকুৱা বহুবিলাক উদাহৰণ আমাৰ মাজত আছে যিয়ে নেকি নিজৰ কৰ্মৰত ব্যৱস্থাত বা নিজৰ কামৰ কাৰণে নিজৰ প্ৰাণৰ হেৰুৱাব
হেরুৱাবলগীয়া হৈছে। আৰু এতিয়া প্ৰশ্নটো এইটোৱেই যে আমাৰ সাংবাদিকতা কৰিব যাওঁতে আমি যদি যিমানেই স্বাধীন বা নিৰপেক্ষভাৱে আমাৰ কামত আগুৱাই নাযাওঁ কেলে বা আমি কিবা এটা কৰিব যাওঁতে বা চৰকাৰৰ বিৰুদ্ধে বা সমাজৰ বিৰুদ্ধে যিবিলাক সংগঠন আছে তেওঁলোকৰ বিৰুদ্ধে যেতিয়া আমি কিবা এটা খবৰ মানুহৰ মাজত দিওঁ বা খবৰ এটা মানুহৰ মাজত দিব বিচাৰোঁ তেনে ক্ষেত্ৰত আমাৰ মাজত বহু ক্ষেত্ৰত বাধা আহি পৰে। আৰু এইটো এটা প্ৰশ্ন যে কেতিয়া কোন মুহূৰ্তত সাংবাদিকৰ বুকুত গুলি আহি পৰিব বা গুলি খাবলগীয়া হ'ব সেইটো মানে ঠিক নাথাকে। তো তেনে ক্ষেত্ৰত আমাৰ মাজত এইটো এটা প্ৰশ্ন উত্থাপন হয় যে আজিৰ সময়ত সাংবাদিকতাৰ নিজৰ স্বাধীনতা আছেনে নাই এইটো ক্ষেত্ৰত প্ৰশাসনেও উচিত ব্যৱস্থা হাতত ল'ব লাগে বুলি মই ভাবোঁ। আৰু সেইটোৱে হয়, মাফিদা আপোনাক ধন্যবাদ জনাইছোঁ। আমাৰ লগত আন দুগৰাকী সাংবাদিক উপস্থিত আছে, আমি তেওঁলোকক কেমেৰাৰ সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। আমাৰ লগত উপস্থিত আছে প্ৰিয়ংকা। মই পোনপ্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু পৰাগ কুমাৰ দাসৰ আজি মৃত্যু 27 মৃত্যুবাৰ্ষিকী আৰু আজিৰ তেওঁৰ তেখেতৰ কৰ্মৰাজি তেখেতৰ আদৰ্শৰ কথা সকলোৱে জানে। তেখেত এগৰাকী সাহসী, এগৰাকী নিৰ্ভীক সাংবাদিক আছিল আৰু তেখেতে সাহসিকতাৰে নিৰ্ভীকতাৰে তেখেতে যিকেইটা দিন তেখেতে সাংবাদিকতাৰ জগতখনত দিলে সেয়া আচলতে আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। গতিকে তেখেতৰ যি আদৰ্শ আজিৰ দিনত বা যুৱ প্ৰজন্মই তেখেতৰ সেই আদৰ্শ অনুসৰণ কৰি যুৱ প্ৰজন্মই কেনে কিমান দূৰ সেই কামখিনি সেনেকৈ কাম কৰিবলৈ সম্ভৱ হৈছে বুলি আপুনি ভাবে? হয়, মই আজি পৰাগ কুমাৰ দাসৰ মৃত্যুবাৰ্ষিকী সোঁৱৰিছোঁ। আজিৰ যুৱ প্ৰজন্মই পৰাগ কুমাৰ দাসৰ আদৰ্শ লৈছে বুলিও ক'ব পাৰে। কিন্তু তেওঁৰ নিচিনা আদৰ্শ সাহসী কিন্তু যেন কিছুমান কামতে ভয় শংকাৰ মাজত সাংবাদিকসকলে চলিবলগীয়া হৈছে। যেন কেতিয়া কাৰ কি কোন মুহূৰ্তত কি হয় কোনো গম নাপায়। যেন কিমানজন পৰাগ কুমাৰ দাসৰ নিচিনাকৈ শ্বহীদ হ'বলগীয়া হয় আদৰ্শও লৈছে, লগতে ভয় শংকাৰ মাজতো তেওঁলোকে চলিবলগীয়া হৈছে। যেন যুৱ প্ৰজন্মত সাহস আছে, আদৰ্শও লৈছে কিন্তু ভয় শংকাৰ মাজত চলিবলগীয়া হৈছে। হয়, বহু ক্ষেত্ৰত মানে আপুনি আপোনাৰ কথা ক'ব বিচাৰিছে যে বহু ক্ষেত্ৰত এনেকুৱাও পৰিস্থিতিৰ সৃষ্টি হয় য'ত আমি সাহসী হিচাপে বা নিৰ্ভীক হিচাপে আমি কাম কৰিব লগা হয়ো যদিও কিছুমান পৰিস্থিতিত পৰি আমি কিছুমান কাম কৰিবলৈ আমি বাধাৰ সৃষ্টি হয় আমাৰ। ঠিক আছে, আপোনাক ধন্যবাদ জনাইছোঁ। আমাৰ লগত আন এগৰাকী সাংবাদিক আছে প্ৰিয়ংকা ৰয়, মই আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু আজি পৰ্যন্ত পৰাগ কুমাৰ দাস 1996 চনতে তেখেতে মৃত্যু সাৱটিবলগীয়া হৈছিল আজিৰ দিনটোতে, কিন্তু আজি পৰ্যন্ত প্ৰমাণৰ অভাৱতেই হওক বা যিকোনো অভাৱ কাৰণতে হওক আজি পৰ্যন্ত তেখেতৰ ন্যায় পাবলৈ সক্ষম হোৱা নাই বা তেখেতৰ অপৰাধী আজিও হয়তো মুকলি আকাশৰ তলত আছে। গতিকে এই সন্দৰ্ভত আপুনি কি ক'ব? হয়, যিহেতুকে আজিৰ পৰা 27 বছৰ আগত তেখেতৰ মৃত্যু হৈছিলে, তেওঁ অকালতে আমাৰ পৰা আঁতৰি গৈছে। এইটোৰ সন্দৰ্ভত যিটোকে হৈছিলে সেইটো সময়তো তদন্তও চলিছিলে কিন্তু এটা পৰ্যায়ত গৈ বন্ধ হৈ গ'ল। সাক্ষীয়ে শেষৰ পৰ্যায়ত সাক্ষীও ভালদৰে মানে সাক্ষী নিদিয়াৰ বাবে এই গোটেইখিনি মানে কেছটো বন্ধ হৈ গৈছিলে। গতিকে মই এইটো ক'ব বিচাৰোঁ যে আমি যিখিনি নৱপ্ৰজন্ম বা আমি উঠি অহা যিখিনি সাংবাদিক বা আমাৰ লগত আমাৰ ছিনিয়ৰসকল আমি গোটেইখিনি এইটো সজাগ হ'ব লগা হৈছে যে অকল এইটো নহয় যে আমি 17 মে অহা দিনাখনিয়ে পৰাগ কুমাৰ দাসক আমি মনত পেলাই তেখেতক সোঁৱৰি এটা অনুষ্ঠান কৰি তাতে শেষ নহয়। আমি যাতে তেখেতৰ হকে আমি মাত মাতি আমি সাংবাদিকখিনি ওলাই গৈ এখন যুঁজ কৰিবলৈ আমি সাজু হ'ব লাগে। কাৰণ আজি দেখিছোঁ আজিৰ দিনত আমাৰ চৰকাৰে এতিয়া যথেষ্ট এই ন্যায়ৰ ক্ষেত্ৰত যি বহুতখিনি কাম কৰি আহিছে। গতিকে আমিও এইটো ভাবোঁ যে পৰাগ কুমাৰ দাসৰ দৰে এজন নিৰ্ভীক সাংবাদিক যি জাতি মাটি দেশৰ হকে কাম কৰি আহিছে কৰিছিলে আৰু সেই তেখেতেও যাতে ন্যায় পাওক আমি সেইটো বিচাৰোঁ। গতিকে আমি সকলো একেলগে মিলি তেখেতৰ ন্যায়ৰ হকে আমি আকৌ এবাৰ যুঁজ দিবলৈ সাজু হ'ব লাগে বুলি মই ভাবোঁ আৰু তেওঁৰ ন্যায় পোৱাটো আমাৰ কাৰণে অতিকৈ দৰকাৰী বুলি মই ভাবোঁ। হয়, প্ৰিয়ংকা আপোনাক ধন্যবাদ জনাইছোঁ। যিহেতু বৰ্তমানেও সাংবাদিক পৰাগ কুমাৰ দাসে ন্যায় পোৱা নাই কিন্তু সকলোৱে আহ্বান জনাইছে যাতে তেওঁ অতি সোনকালে তেখেতে ন্যায় পাওক আৰু এই যুঁজ হয়তো অব্যাহত থাকিব আৰু তেখেতে ন্যায় নোপোৱা পৰ্যন্ত সকলোৱে চেষ্টা কৰি যোৱা আৰু চেষ্টা কৰি তেখেতক ন্যায় দিবলৈ চেষ্টা কৰি যাব বুলিও তেওঁলোকে কৈছে। আৰু বিভিন্ন এতিয়াও হয়তো মানৱ অধিকাৰ সংগ্ৰাম সমিতি এতিয়াও হয়তো তেওঁ ন্যায়ৰ হকে হয়তো এতিয়াও ক'ৰবাত নহয় ক'ৰবাত যুঁজ দি আছে যদিও সফল হোৱা নাই। আমি আশা কৰিছোঁ অতি সোনকালে পৰাগ কুমাৰ দাসৰ দৰে ব্যক্তিয়ে
কেবল পৰাক্ৰমৰ দাসে নহয় এনেকুৱা যি কেইগৰাকী শ্বহীদ আছে যিয়ে অসমখনৰ কাৰণে অসমৰ সাংবাদিক ক্ষেত্ৰখনৰ কাৰণে নিজৰ প্ৰাণ আহুতি দিবলগীয়া হৈছে তেওঁলোকে যাতে ন্যায় পায় আৰু সমগ্ৰ অসমে যাতে তেওঁলোকৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ যাতে সাংবাদিক জগতখনৰ সাংবাদিক জগতখন যাতে আগুৱাই লৈ যায় আৰু সাংবাদিকতাৰ জগতখনক আৰু উচ্চ স্তৰলৈ লৈ যাবলৈ যাতে সক্ষম হয় সকলোৱে সেয়াই আশা কৰিছে।